নমস্কার পুনৰবাৰ আপোনালোকক জ্ঞানদীপিকালৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম আসাম জিঅ'গ্ৰাফিৰ ওপৰত কেইটামান দৰকাৰী প্ৰশ্ন গতিকে ভিডিঅ'টো সকলোৱে চাই থাকিব আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব বলক তেন্তে পলম নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটোত আছে টু বায়'স্ফিয়াৰ ৰিজাৰ্ভ অফ আসাম আৰ অসমৰ দুখন বায়'স্ফিয়াৰ ৰিজাৰ্ভ হৈছে অপশ্যনত আছে এ ৰাইমনা এণ্ড পবিতাৰা নেশ্যনেল পাৰ্ক বি নামেৰি এণ্ড দিহিংপাটকাই নেশ্যনেল পাৰ্ক চি মানস এণ্ড ডিব্ৰুচৈখোৱা নেশ্যনেল পাৰ্ক ডি কাজিৰঙা এণ্ড ওৰাং নেশ্যনেল পাৰ্ক আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মানস এণ্ড ডিব্ৰুচৈখোৱা নেশ্যনেল পাৰ্ক অসমৰ দুখন বায়'স্ফিয়াৰ ৰিজাৰ্ভ হৈছে মানস আৰু ডিব্ৰুচৈখোৱা ৰাষ্ট্ৰীয় উদ্যান দুই নম্বৰ প্ৰশ্নটোত আছে দ্য স্মলেষ্ট নেশ্যনেল পাৰ্ক অফ আসাম ইজ অসমৰ আটাইতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যানখন হৈছে অপশ্যনত আছে এ ওৰাং নেশ্যনেল পাৰ্ক বি দিহিংপাটকাই নেশ্যনেল পাৰ্ক চি ৰাইমনা নেশ্যনেল পাৰ্ক ডি মানস নেশ্যনেল পাৰ্ক আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ওৰাং নেশ্যনেল পাৰ্ক ওৰাং ৰাষ্ট্ৰীয় উদ্যান হৈছে অসমৰ আটাইতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যান আৰু এই উদ্যানখন দৰং জিলাত অৱস্থিত তিনি নম্বৰ প্ৰশ্নটোত আছে ৰাইমনা নেশ্যনেল পাৰ্ক ইজ ফেমাছ ফৰ ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান কিহৰ কাৰণে বিখ্যাত অপশ্যনত আছে এ ওৱান হৰ্ণ ৰাইন বি হোৱাইট উইং কুড ডাক চি ৰয়েল বেংগল টাইগাৰ ডি গল্ডেন লাংগুৰ আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি গল্ডেন লাংগুৰ ৰাইমনা নেশ্যনেল পাৰ্ক ইজ ফেমাছ ফৰ গল্ডেন লাংগুৰ ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানখন সোণালী বান্দৰৰ কাৰণে বিখ্যাত চাৰি নম্বৰ প্ৰশ্নটোত আছে কাজিৰঙা ইজ ডিক্লেয়াৰ্ড এজ এ নেশ্যনেল পাৰ্ক ইন কাজিৰঙা কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল অপশ্যনত আছে এ 1972 বি 1985 চি 1975 ডি 1974 আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 1974 মনত ৰাখিব 1976 চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল আৰু কাজিৰঙা হৈছে অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান পাঁচ নম্বৰ প্ৰশ্নটোত আছে দিহিংপাটকাই ৱাইল্ড লাইফ চেংচুৰী ইজ ডিক্লেয়াৰ্ড এজ এ নেশ্যনেল পাৰ্ক অন দিহিংপাটকাই বন্যপ্ৰাণী সংৰক্ষিত অঞ্চল কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল অপশ্যনত আছে অপশ্যন এ 7 জুন 2021 বি 8 জুন 2021 চি 9 জুন 2021 ডি 10 জুন 2021 আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 9 জুন 2021 9 জুন তাৰিখে দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল ছয় নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ ফাৰ্ষ্ট টাইগাৰ ৰিজাৰ্ভ অফ আসাম অসমৰ প্ৰথম ব্যাঘ্ৰ সংৰক্ষিত অঞ্চলৰ কথা সুধিছে আৰু এই অপশ্যনবোৰৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নম্বৰ এ মানস মানস হৈছে অসমৰ প্ৰথম ব্যাঘ্ৰ সংৰক্ষিত অঞ্চল 1973 চনতে মানসত প্ৰজেক্ট টাইগাৰ আৰম্ভ কৰা হৈছিল আৰু আপোনালোকে মনত ৰাখিব অসমৰ মাত্ৰ তিনিটা ব্যাঘ্ৰ প্ৰকল্প আছে আৰু সেই তিনিটা হৈছে মানস নামেৰি আৰু কাজিৰঙা সাত নম্বৰ প্ৰশ্নটোত আছে হুইচ ডিষ্ট্ৰিক্ট অফ আসাম হেজ দ্য হায়েষ্ট নাম্বাৰ অফ টি গাৰ্ডেন অসমৰ কোনখন জিলাৰ বেছি সংখ্যক চাহ বাগিচা আছে অপশ্যনত আছে এ নগাঁও বি যোৰহাট চি ডিব্ৰুগড় ডি তিনিচুকীয়া আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ডিব্ৰুগড় যদিও যোৰহাটক টি কেপিটেল অফ আসাম বুলি কোৱা হয় কিন্তু ইয়াৰ শুদ্ধ উত্তৰটো ডিব্ৰুগড় হ'ব ডিব্ৰুগড়ত আটাইতকৈ বেছি টি প্লেণ্টেশ্যন আছে আঠ নম্বৰ প্ৰশ্নটোত আছে হাউ মেনি এলিফেণ্ট ৰিজাৰ্ভ ইন আসাম আৰু অপশ্যনত আছে অপশ্যন এ 4 বি 5 চি 6 ডি 7 আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 5 অসমত টোটেল 5খন এলিফেণ্ট ৰিজাৰ্ভ আছে ন নম্বৰ প্ৰশ্নটোত আছে ৰাইন' ডে ইন আসাম চেলিব্ৰেটেড অন অসমত গড় দিৱস কেতিয়া পালন কৰা হয় অপশ্যনত আছে এ 22 ছেপ্টেম্বৰ বি 22 অক্টোবৰ চি 22 জুলাই ডি 22 জুন আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 22 ছেপ্টেম্বৰ 22 ছেপ্টেম্বৰ তাৰিখে ৰাইন' দিৱস পালন কৰা হয় দহ নম্বৰ প্ৰশ্নটোত আছে ফক্সটেল অৰ্চিড ইজ এডপ্টেড এজ দ্য ষ্টেট ফ্লাৱাৰ অফ আসাম অন ফক্সটেল অৰ্চিড অৰ্থাৎ কপৌফুল কেতিয়া অসমৰ জাতীয় ফুল হিচাপে লোৱা হৈছিল অপশ্যনত আছে এ 4 এপ্ৰিল 2003 বি 4 এপ্ৰিল 2004 চি 4 এপ্ৰিল 2005 ডি 4 এপ্ৰিল 2006 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 4 এপ্ৰিল 2003 2003 চনৰ 4 এপ্ৰিল তাৰিখে কপৌফুল অসমৰ জাতীয় ফুল হিচাপে এডপ্ট কৰা হৈছিল এঘাৰ নম্বৰ প্ৰশ্নটোত আছে দ্য ট'টেল লেংথ অফ ৰিভাৰ ব্ৰহ্মপুত্ৰ ইন ইণ্ডিয়া ইজ ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য হৈছে অপশ্যনত আছে এ 720 কিলোমিটাৰ বি 915 কিলোমিটাৰ
সি 920 কিলোমিটাৰ ডি 950 কিলোমিটাৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি 915 কিলোমিটাৰ ভাৰতৰ ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য আছে 915 কিলোমিটাৰ আৰু যদি অসমত সুধে তেতিয়া উত্তৰটো হ'ব 720 কিলোমিটাৰ অসমত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য আছে 720 কিলোমিটাৰ 12 নম্বৰ প্ৰশ্নটোত আছে ইন বাংলাদেশ ৰিভাৰ ব্ৰহ্মপুত্ৰ ইজ নোন এজ বাংলাদেশত ব্ৰহ্মপুত্ৰ নদীক কি নামেৰে জনা যায় অপচনত আছে এ চিয়াং বি পদ্মা চি যমুনা ডি লোহিত আৰু শুদ্ধ উত্তৰটো হ'ব অপচন চি যমুনা বাংলাদেশত ব্ৰহ্মপুত্ৰ নদীক যমুনা নামেৰে জনা যায় 13 নম্বৰ প্ৰশ্নটোত আছে হাউ মেনি ৰিভাৰ আইলেণ্ড ইন আসাম অসমত নদী দ্বীপ কেইটা অপচনত আছে এ দুটা বি তিনিটা চি চাৰিটা ডি পাঁচটা আৰু শুদ্ধ উত্তৰটো হ'ব অপচন এ দুটা অসমত নদী দ্বীপ দুটা আৰু সেই দুটা হৈছে উমানন্দ আৰু মাজুলী 14 নম্বৰ প্ৰশ্নটোত আছে এৰিয়া ৱাইজ ৰেংক অফ আসাম এমং নৰ্থ ইষ্টাৰ্ণ ষ্টেট ইজ মাটিকালি অনুসৰি উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত অসমৰ স্থান কিমান অপচনত আছে এ ফাৰ্ষ্ট বি ছেকেণ্ড চি থাৰ্ড ডি ফ'ৰ্থ আৰু শুদ্ধ উত্তৰটো হ'ব অপচন এ ছেকেণ্ড মাটিকালিৰ ভিত্তিত অসমৰ স্থান হৈছে ছেকেণ্ড আৰু প্ৰথম স্থানত আছে অৰুণাচল প্ৰদেশ 15 নম্বৰ প্ৰশ্নটোত আছে অৰ্থাৎ আজিৰ শেষৰ প্ৰশ্নটো হুইচ ইজ অনলি ৰেইন ফৰেষ্ট ইন আসাম অসমৰ একমাত্ৰ বৰ্ষাৰণ্য কোনখন অপচনত আছে এ কাজিৰঙা বি মানাস চি ৰাইমনা ডি দিহিংপাটকাই আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি দিহিংপাটকাই দিহিংপাটকাই হৈছে অসমৰ একমাত্ৰ বৰ্ষাৰণ্য আৰু দিহিংপাটকাইক এমাজন অফ ইষ্ট বুলি জনা যায় গতিকে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিল ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব নেক্সট ভিডিঅ'সমূহত আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে ধন্যবাদ